নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি পুনৰ কেইটামান ইংৰাজীৰ কাৰেক্ট ৱৰ্ড, স্পেলিং কাৰেক্ট ৱৰ্ড কেনেকৈ চাব পাৰি, লগতে আৰু দুটামান ফ্ৰেজেছ এণ্ড আইডিয়ম দিব বিচাৰিছোঁ। প্ৰথমতে এটা কথা সকলোকে অনুৰোধ জনাইছোঁ যে যদি কিবা ভুল ভ্ৰান্তি হৈ যায় তেনেহ'লে তেওঁলোকে কমেণ্টত খুব সুন্দৰভাৱে লিখিব আৰু লগতে এক্সপ্লেইন কৰি পেলাই মোক জনাব বুলি মই আশা ৰাখিছোঁ। ইনেই অযথাকৈ যাতে এইটো ভুল হৈছে বা এইটো আমুক হ'ব লাগে বুলি যাতে কোনেও নকয়, যদি হ'ব লাগে তেতিয়াহ'লে তাৰ কাৰণটো সৈতে লিখি দিলে বাকী যিসকল ভিউৱাৰ্ছ থাকে তেওঁলোকৰো সুবিধা হ'ব, কাৰণ তেওঁলোকে কমেণ্টবিলাক চায়। আৰু লগতে সকলোকে এইটো এটা অনুৰোধ জনাইছোঁ যে মোৰ চেনেলটো যদি তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই, যদি চেনেলটোৰ পৰা তেওঁলোকৰ উপযোগিতা হ'ব বুলি ভাবে তেতিয়াহে চেনেলটো ছাবস্ক্ৰাইব কৰিব। অন্যথা যদি তেওঁলোকে এই চেনেলটোৰ কোনো কাম নাই বুলি ভাবে বা উপকাৰী নহয় বুলি যদি ভাবে তেনেহ'লে তেওঁলোকে মোৰ ভিডিঅ'সমূহ যদি চাব বিচাৰে ছাবস্ক্ৰাইব নকৰাকৈও, তেনেহ'লে তেওঁলোকে এছ ডি ষ্টাডি ৱৰ্ল্ড বুলি ছাৰ্চ কৰিও ভিডিঅ'সমূহ চাব পাৰিব। আৰু যিবিলাকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে তেওঁলোকক বেল আইকনটো দবাবলৈ অনুৰোধ জনাইছোঁ। বেল আইকনটো দবালে অল অপশ্যনটোত নটিফিকেশ্যন বেলটো অল কৰি দিব সকলোৱে, তেতিয়াহে মোৰ ভিডিঅ'বোৰ সোনকালে আপোনালোকে পাব। এতিয়া আহকচোন বাৰু এই ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। প্ৰথম কথাটো হ'ল ইয়াত এচিভমেণ্ট কোনটো বাদান শুদ্ধ আছে চাব লাগে। এই দুটাটো ভুল হৈ আছে, এই দুটাৰ ভিতৰত আমাৰ কনফিউজন লাগে। কনফিউজনটো দূৰ কৰিবলৈ আপোনালোকে মনত ৰাখিব এচিভমেণ্ট শব্দটো শুদ্ধ ৰূপটো হৈছে আইৰ পিছত ইটো থাকিব, মনত ৰাখিব আইৰ পিছত সাধাৰণতে ইটো ব্যৱহাৰ হয় বেছিভাগ ক্ষেত্ৰতে, গতিকে এইটো এটা ৰুল হয়। আৰু আপোনালোকৰ সুবিধাৰ বাবে মই কেনেকৈ স্পেলিংবিলাক শুদ্ধ কৰিব পাৰি তাৰ কিছুমান ৰুল আছে, সেইটো আচলতে ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ মোক কিছু সময়ৰ প্ৰয়োজন হ'ব, সেইবাবে মই এতিয়া দিব পৰা নাই। কিন্তু মই সম্পূৰ্ণ ধুনীয়াকৈ ৰুল এণ্ড ৰেগুলেশ্যনসহ আপোনালোকৰ বাবে এটা ভিডিঅ' অতি সোনকালে আগবঢ়াম এতিয়া। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে এ। নেক্সট একনলেজমেণ্ট, একনলেজমেণ্ট শব্দটোৰ শুদ্ধ ৰূপটো হৈছে এইটো অপশ্যন বিত থকাটো, এ চি কে এন অ' এল ই ডি জি ই আছে লাষ্টত, ডি ই জি ই আছে, ডি জি ই, একনলেজমেণ্ট, একনলেজমেণ্ট, একনলেজমেণ্ট নহয় ক্ষমা কৰিব, একনলেজড, কেতিয়াবা একনলেজমেণ্ট বুলিও আহিব পাৰে একনলেজমেণ্ট। তাৰপিছৰটো চাওঁ, তাৰপিছৰটো আছে টিউচন। টিউচন আমি যে ঘৰুৱা শিক্ষা দিওঁ, ছাত্ৰ ছাত্ৰীসকলক ঘৰুৱা শিক্ষা দিওঁ বা একেলগে গোট খুৱাই যিটো কৰোঁ সেইটো টিউচন বুলি কয়। টিউচনৰ আচলতে বহুতেই বেছিভাগে মই দেখিছোঁ বেছিভাগে টিউচনটো কিছুমানে এইটো লিখে আৰু বেছিভাগে এই অপশ্যন ডিটো লিখে, কিন্তু এই দুয়োটাই ভুল। টিউচন শব্দটোৰ প্ৰকৃত শুদ্ধ ৰূপটো হৈছে টি ইউ আই টি আই অ' এন, মনত ৰাখিব। নেক্সট অকেজন, অকেজন মানে কিবা অনুষ্ঠান, হা অকেজন, অকেজনৰ সম্পূৰ্ণ শুদ্ধ ৰূপটো ইয়াত হৈছে অপশ্যন নাম্বাৰ ডি, অ' ডাবল চি এ ডবল এছ আই অ' এন, অকেজন, অকেজন। নেক্সটটো চাওঁ, নেক্সট আছে টেকনিক, টেকনিকৰ শুদ্ধ ৰূপটো হৈছে অপশ্যন বিত থকাটো। নেক্সট আৰু এটা কথা এইখিনিতে মই কৈ থৈছোঁ সকলোকে, এইটো ৰুল মই পিছত এপ্লাই কৰিম আপোনালোকক দেখুৱাম, এইটো এটা কিছুমান ৰুল আছে ইয়াত, সেই ৰুলবিলাক মই পিছত বুজাবলৈ আপোনালোকক চেষ্টা কৰিম। তাৰপিছত আহিলে ফ্ৰেজেছ এণ্ড আইটেমছ দুটামান দেখাবলৈ লৈছোঁ। ওৱান্স ইন এ ব্লু মুন, ওৱান্স ইন এ ব্লু মুন শব্দটোৰ অসমীয়া অৰ্থটো হৈছে ওৱান্স ইন এ ব্লু মুন, মানে বহুতৰ মাজত এটা, মানে কথাটো হ'ল কি বহুতৰ মাজত এটা মানে ধৰা আমাৰ গাঁওখনত বোলে আমাৰ গাঁওখন ইমানেই পিছপৰা গাঁও, আমাৰ গাঁৱত বোলে এম এছ চি পাছ কৰা ষ্টুডেণ্ট প্ৰায় নাইয়ে, মাত্ৰ ক'ৰবাত এটাহে আছে, গতিকে পাবলৈ নাই, তাৰমানে ওৱান্স ইন এ ব্লু মুন শব্দটোৰ অসমীয়া ৰূপটো হৈছে পাবলৈ নাই, গতিকে পাবলৈ নাই মানে দুৰ্লভ, অসমীয়াত দুৰ্লভ বুলি ক'ব পাৰি, গতিকে ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি, ৰেয়াৰলি। নেক্সট আহিলে বেড অফ ৰোজেছ, বেড মানে বিচনা, ৰোজ মানে কি বাৰু, ৰোজ মানে হৈছে গোলাপ ফুল, অৰ্থাৎ গোলাপ ফুলৰ বিচনা, এতিয়া সেইটো হ'ব কি বিউটিফুল বেড নহয়, বিউটিফুল বেড সেইটো নহ'ব, কিয় নহ'ব, গোলাপ ফুলৰ বিচনা মানে এইটোৱে ইয়াত এইটোকে বুজাইছে যে গোলাপ ফুলৰ বিচনা মানে হৈছে খুব আৰামদায়ক বিচনা, অৰ্থাৎ বিচনাটো কথা আচলতে ইয়াত বুজোৱা নাই, জীৱন, মানুহৰ জীৱনটো বোলে নট এ বেড অফ ৰোজেছ, আমি তেনেকৈ কিছুমান বাক্যও গঠন কৰিব পাৰোঁ, মানুহৰ জীৱনটো কুসুম সজ্জা, কুসুম সজ্জা বুলি কয় ফুলৰ সজ্জাৰ নিচিনা নহয়, অৰ্থাৎ আৰামদায়ক নহয়, কিন্তু ইয়াত আকৌ বেড অফ ৰোজেছ কৈছে, গতিকে বেড অফ ৰোজেছৰ
কিন্তু সম্পূৰ্ণ শুদ্ধ উত্তৰটো হ'ব এ প্লিজেণ্ট প্লেচ, এটা খুব শান্তিময় ঠাই বা এখন খুব সুন্দৰ ঠাই বা এখন খুব আৰামদায়ক ঠাই, এনেকুৱা ধৰণৰ অৰ্থ প্ৰকাশ কৰিছে। নেক্সট কুৱেশ্যনটো হৈছে ৰেড লেটাৰ ডে। ৰেড মানে কি? ৰঙা। লেটাৰ মানে হ'ল চিঠি, ডে মানে দিন। ৰঙা চিঠিৰ দিন হ'ব নেকি? নহ'ব। তেতিয়া ৰঙা চিঠিৰ দিন তাৰমানে কি? বেড ডে, বেয়া দিন। ডে অফ জাজমেণ্ট, কালাৰফুল ডে মানে খুব ধুনীয়া দিন। মেমৰেবল ডে মানে কি? মনত ৰাখিবলগীয়া দিন বা চিৰস্মৰণীয় দিন। ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰটো হৈছে ৰেড লেটাৰ ডে, মানে হৈছে ডে অফ জাজমেণ্ট, অৰ্থাৎ জাজমেণ্ট কৰাৰ দিন। ব্লেক শ্বিপ, ব্লেক মানে কি? ব্লেক মানে ক'লা, শ্বিপ মানে জাহাজ, গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? ক'লা জাহাজ নহয়, ক'লা জাহাজ নহয়। ইয়াৰ শুদ্ধ ৰূপটো হৈছে, ই কি বুজাইছে? কুলাংগাৰ বুজাইছে, কুলাংগাৰ বা দস্যু। এতিয়া দস্যু শব্দটো ইয়াত কোনটোৱে বুজাব? ইয়াতে দিছে, বিত দিছে এ বেড শ্বিপ, এ বেড শ্বিপ নহয়, এইটো ভুল। এ গুড পাৰ্চন, এজন ভাল মানুহ, গতিকে ইয়াৰ লগত নিমিলিলে। এ ৰিচ পাৰ্চন, এজন কি? ধনী মানুহ। ধনী মানুহো নুবুজায়, ধনী মানুহ হ'ল বুলি দুদস্যু নহ'বও পাৰে। গতিকে আচল শব্দটো, প্ৰকৃত শুদ্ধটো হৈছে বেড পাৰ্চন ইন দ্য ফেমিলি, অৰ্থাৎ কোনোবা এটা ফেমিলিৰ বেয়া মানুহজন, তেওঁক কোৱা হয় ব্লেক শ্বিপ বা কুলাংগাৰ। আপল অফ আই, আপল অফ দ্য আই, আপল অফ দ্য আই। আপল মানে কি? আমি সকলোৱে গম পাওঁ আপেলটোক আপুল বুলি কয় ইংৰাজীত। অফ দ্য আই, অফ দ্য আই মানে কি? চকু, তাৰমানে কি? আপেলৰ চকু নেকি বা আপেল চকুৱা নেকি? আচল শব্দটো ইয়াৰ এইটো হ'ব নেকি? এন আই ডিজিজ, এটা বেমাৰী চকু, সেইটো হ'ব নেকি? বা এ টেষ্টি আপেল, এটা খুব সোৱাদযুক্ত আপেল হ'ব নেকি? বা লভিং বা চেণ্টাৰ অফ এট্ৰেকশ্যন, ইয়াৰ সম্পূৰ্ণ শুদ্ধ উত্তৰটো হৈছে আপেল অফ আই, মানে হৈছে কি? আকৰ্ষণীয় বুজায়, অৰ্থাৎ চেণ্টাৰ অফ এট্ৰেকশ্যন। নেক্সট আছে কি? ৰেইনি ডে। ৰেইন, ৰেইন শব্দটোৰ অৰ্থ আপোনালোকে জানে, ৰেইন মানে বৰষুণ, দিন মানে কি? দিন, দিন আৰু, ডে মানে দিন। এতিয়া গতিকে ইয়াৰ অৰ্থটো কি হ'ব? ৰেইনি ডে মানে বৰষুণৰ দিন। ইয়াতে চাব, ডাউন পোৰ্চ মানে হৈছে প্ৰবল বৰষুণ, ছাৱাৰ্ছ মানে হৈছে কিনকিনীয়া বৰষুণ, হোল ডে ৰেইন মানে হৈছে কি? গোটেই দিনটো বৰষুণৰ দিন, তাৰমানে গোটেই দিনটো বৰষুণ দি থাকে, গতিকে ইয়াৰ শুদ্ধ অপশ্যন এ হ'ব, কিন্তু নহয়। কাৰণটো হ'ল ৰেইনি ডে মানে হৈছে অভাৱৰ দিন, অভাৱ অনাটনৰ দিন, গতিকে ইয়াৰ লগত মিলিব কিপ ছামথিং ফৰ ফিউচাৰ, তাৰমানে কথাটো হ'ল কি, আমি অভাৱৰ দিনৰ কাৰণে কিছু বস্তু কি কৰোঁ, সংৰক্ষণ কৰি ৰখাটো ভাল, গতিকে ইয়াত অপশ্যন বিটো শুদ্ধ হ'ব। নেক্সট এণ্ড লাষ্ট কুৱেশ্যনছ, লায়ন্স শ্বেয়াৰ, লায়ন্স শ্বেয়াৰ মানে সিংহৰ নিচিনা ভাগ, তাৰমানে ইয়াত কি হ'ব, এটা ডাঙৰ ভাগ বুজাব, ডাঙৰ ভাগ, গতিকে ইয়াত মাইনৰ শ্বেয়াৰটো শুদ্ধ নহ'ব, মাইনৰ হ'লে কম বুজায়, মাইনৰৰ বিপৰীত শব্দটো হৈছে কি? মেজৰ, গতিকে ইয়াত হ'ব মেজৰ শ্বেয়াৰ। গতিকে ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু ভিডিঅ' আপোনালোকলৈ আগবঢ়াই থাকিম, মাত্ৰ আপোনালোকৰ সহায় সহযোগ আৰু মৰম লাগিব। ধন্যবাদ।